নমস্কার বন্ধুসকল, আজি আপোনালোকক এটা ধুনীয়া কেমেৰা এপৰ বিষয়ে ক'বলৈ গৈ আছোঁ, যিটোৰ সহায়ত আপোনাৰ পুৰণি মোবাইলৰ দ্বাৰা এখন ধুনীয়া ফটো ক্লিক কৰিব পাৰিব। এই কেমেৰাটোৰ সহায়ত আপোনালোকে ফটোবোৰ DSLRৰ দৰে কৰিব পাৰে। ইয়াৰ বাবে আপোনালোকৰ মোবাইলৰ প্লে' ষ্ট'ৰটো অ'পেন কৰি বেকন কেমেৰা বুলি চাৰ্চ কৰিব লাগিব, BACONCAMERA। এই কেমেৰাটো আপোনালোকে ইনষ্টল কৰি ল'ব, মোৰ তাত অলৰেডি ইনষ্টল কৰাই আছে। তো আপোনালোকক কেমেৰাটো অ'পেন কৰি দেখুৱাওঁ কেনেকুৱা ধৰণৰ ফটো ক্লিক কৰিব পাৰি। কেমেৰাটো অ'পেন কৰাৰ লগে লগে আপোনালোকে এনেধৰণৰ এটা ইণ্টাৰফেচ দেখা পাব। ইয়াত আপোনালোকে মেনুৱেল ফ'কাছ, হোৱাইট বেলেঞ্চ, এক্সপ'জাৰ, শ্বাটাৰ স্পীড আদি কণ্ট্ৰল কৰিব পাৰিব। বাওঁফালৰ ছেকেণ্ড লাইনত কোনটো কি হয় আপোনালোকক দেখুৱাই দিছোঁ। স্ক্ৰীণত মই হোৱাইট বেলেঞ্চ কণ্ট্ৰল কৰি আছোঁ, এয়া এক্সপ'জাৰ। আপোনালোকে এনেধৰণে কণ্ট্ৰল কৰিব পাৰে। এইটো হৈছে আই এছ অ'। এনেধৰণে আপোনালোকে কণ্ট্ৰল কৰি এখন ফটো ক্লিক কৰিব পাৰে। এইটো হৈছে শ্বাটাৰ স্পীড। এইখন হৈছে কেমেৰাটো হোৱা তোলা এখন পিকচাৰ। আপোনালোকে ফটোত যেনেদৰে সকলোবোৰ কণ্ট্ৰল কৰিব পাৰিছে, ঠিক তেনেদৰে ভিডিঅ'ৰ ক্ষেত্ৰতো আপোনালোকে ফ'কাছ, হোৱাইট বেলেঞ্চ, এক্সপ'জাৰ আদি মেনুৱেলি ছেট কৰি ল'ব পাৰে। এইকেইটা হৈছে কেমেৰাৰ সহায়ত তোলা ভিডিঅ'। ভিডিঅ'ৰ ক্ষেত্ৰতো আপোনালোকে অবজেক্টটো মেনুৱেলি ফ'কাছ কৰি লৈ ভিডিঅ' কৰিব পাৰে। ভিডিঅ'টোত চাওকচোন, অবজেক্টটো পাৰফেক্টলি ফ'কাছ কৰি লৈছে কেমেৰাটোৱে। যদি কেমেৰা এপটো আপোনালোকে ব্যৱহাৰ কৰি ভাল পায় তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। থেংকছ ফৰ ৱাচিং।